গুৱাহাটীত আকৌ অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি মেটচ। 28 নৱেম্বৰত গুৱাহাটীত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত টি টুৱেণ্টি মেটচ। আই চি চি এদিনীয়া বিশ্বকাপ ক্ৰিকেট 2023ৰ খেল গুৱাহাটীয়ে নাপালেও শেহতীয়াকৈ দায়িত্ব পালে এখন টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয় খেল অনুষ্ঠিত কৰাৰ। পুনৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল অনুষ্ঠিত কৰিবলৈ পোৱাত উৎফুল্লিত অসম ক্ৰিকেট সন্থা। 28 নৱেম্বৰত ৱৰ্ল্ড কাপৰ জাষ্ট শেষ হোৱাৰ লগে লগে গুৱাহাটীৰ আমি এখন ক্ৰিকেটৰ মেটচ পাইছোঁ, ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া টি টুৱেণ্টি এখন খেল হ'ব। মই বি চি চি আইৰ ছেক্ৰেটাৰী জয়চা ডাঙৰীয়াক ধন্যবাদ জনাওঁ। বিশ্বকাপ ক্ৰিকেটৰ মূল খেলৰ আয়োজনৰ দায়িত্ব নাপালেও অসম ক্ৰিকেটে পালে 4খন ৱাৰ্ম আপ মেচ অনুষ্ঠিত কৰাৰ দায়িত্ব। গুৱাহাটীত ৱাৰ্ম আপ মেচ খেলিব টীম ইণ্ডিয়া, ইংলেণ্ড, শ্ৰীলংকা, বাংলাদেশ আৰু আফগানিস্তানে। 29 আৰু 30 ছেপ্টেম্বৰ, 2 আৰু 3 অক্টোবৰত গুৱাহাটীত হ'ব 50 অভাৰৰ এদিনীয়া ৱাৰ্ম আপ মেচ। 2 অক্টোবৰত ভাৰত আৰু ইংলেণ্ডৰ মাজত হ'ব ৱাৰ্ম আপ মেচ। ৱৰ্ল্ড কাপৰ মেচ নোপোৱাৰ কাৰণে আমাক 4খন প্ৰেক্টিচ মেচ দিয়াৰ পাছতো লগে লগে ইমিডিয়েটলি ৱৰ্ল্ড কাপ শেষ হোৱাৰ লগে লগে আমাক এখন মেচ দিছে। ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ টি টুৱেণ্টি শৃংখলা এখন ছিৰিজ হ'ব, তাৰ এখন গুৱাহাটী আমি খেল তৃতীয় খেলখন গুৱাহাটীত পাইছোঁ 28 নৱেম্বৰ তাৰিখে, যাতে অসমবাসী ৰাইজ টি টুৱেণ্টি মেচ চাই ভাল পায়, যাতে সকলো গুৱাহাটীলৈ আহে মেচখন উপভোগ কৰে। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ সৈতে বিপুল বৰ্মন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।